ছ হেল অভিয়ন সকলোকে স্বাগতম জনাইছোঁ মই এগৰাকী এছ পিৰেণ্ট আৰু মই এছ এছ চি চি জি এলৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছোঁ জি এছ যিহেতু এটা ডাঙৰ চিলেবাছ তাক আমি কিদৰে স্মাৰ্ট এপ্ৰ'চ প্ৰয়োগ কৰি চি চিষ্টেমেটিকভাৱে আমি কম সময়তে ইম্পৰ্টেণ্ট বস্তুবিলাক আমি আয়ত্ত কৰিব পাৰোঁ তাৰ কাৰণে ভিডিঅ'টো আজি প্ৰস্তুত কৰিলোঁ ৱৰ্ল্ড জিঅগ্ৰাফিৰ কাৰণে মই এইখন ৱৰ্ল্ড মেপ কৰ্মাচাৰত প্ৰিণ্ট আউট কৰি ল'লোঁ আজি আচলতে প্ৰথমবাৰ ভিডিঅ' কৈছোঁ কাৰণে মোৰ প্ৰেজেণ্টেশ্যনটো ডেফিনেটলি ভাল হোৱা নাই তথাপিও আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ মই আগবাঢ়িছোঁ জিঅ'গ্ৰাফি টপিকটো আমি আচলতে মেপিং আকাৰে পঢ়িলে বেছি মনত ৰাখিবলৈ সুবিধা হয় ইয়াতে ৱৰ্ল্ড মেপ সাত আমাৰ যিমানকেইটা মহাদেশ আছে আৰু মহাসাগৰ আছে তাৰ সকলোবিলাক তথ্য বিতংকই আৰু বহুত বহুত দীঘলীয়াকৈ নাই অতি দৰকাৰী টপিকবিলাক বা বিষয়বোৰ ইয়াত প্ৰয়োজনীয় বস্তুবিলাক মেনশ্যন কৰা আছে ইয়াতে যদি চাই এছিয়া মহাদেশখন ইয়াৰ আৰু ষ্টেটবিলাক বা দেশবিলাকৰ বাউণ্ডেৰীবিলাক কাৰ লগত কেনেদৰে শ্বেয়াৰ কৰিছে ধুনীয়াকৈ পইণ্ট আউট কৰি লিখি দিয়া আছে আৰু দেশবিলাকৰ যিবিলাক বিশেষ যিবিলাক বিশেষত্ব আছে যেনে ইণ্ডোনেছিয়া কাউণ্ট্ৰি উইথ মষ্ট অফ মুছলিম পপুলেশ্যন এনেকৈ কেপিটেল জাকাৰ্তা এট প্ৰেজেণ্ট সেইখন নোচান তাৰালৈ পৰিৱৰ্তন কৰা হ'ব ডিউ টু গ'ল গ্ল'বেল ৱাৰ্মিং তেনেদৰে মালয়েছিয়া কোৱালামপুৰ বা আমাৰ প্ৰয়োজনীয় ষ্টেট ষ্টেট মানেনো কি ষ্টেট অফ মালাক্কা আমাৰ অতি দৰকাৰী মানে বাৰেপটি প্ৰখ্যাত আহি থকা চুণ্ডা ষ্টেট সেইবিলাক ধুনীয়াকৈ ইয়াত উল্লেখ কৰা আছে আৰু এইখন মেপ যদি চায় আপোনালোকে ইয়াত লাওছ আছে লেণ্ডলক কাউণ্টি হয় কোনো ধৰণৰ সাগৰৰ লগত সাগৰ বাউণ্ডাৰীটো শ্বেয়াৰ নকৰে গতিকে তাক লেণ্ডলক কাউণ্টি বুলি কোৱা হয় একাউণ্টি ডেট ইজ অ'নলি চাউণ্ডেড বাই লেণ্ড এণ্ড ন আছিয়ান এনেকৈ চাউথ কোৰিয়াৰ কেপিটেল বৰ্ডাৰ কাৰ লগত শ্বেয়াৰ কৰে নৰ্থ কোৰিয়া জাপান টাইপান এনেবোৰ আছে আৰু আছে আপোনাৰ লেক বয়কাল ৱৰ্ল্ড ডিপেষ্ট লেক আছে হয় আৰু ৰাছিয়াত আছে এইবিলাক ধুনীয়াকৈ আমি মেপিং আকাৰে ইয়াত জানিব পাৰোঁ আৰু এইবোৰ ভিডিঅ' আচলতে ইউটিউবত ো এভেইলেবল আছে বা পে'ড কৰ্চবিলাকত আছে ধুনীয়াকৈ ভিডিঅ'বিলাক ক্লাছ ভিডিঅ'বিলাক চাই এইবিলাক এবাৰ ৰিভাইজ কৰিলে মনত সহজতে থাকে এছিয়া মহাদেশখন যিহেতু আটাইতকৈ ডাঙৰ মহাদেশ গতিকে ইয়াৰ মেপিং আকাৰো আমাক বেছিকৈ দিয়া আছে এইখন মহাদেশৰ অন্তৰ্গত এক্সাম অৰিয়েণ্টেড বাৰেপটি যি আহি থাকে পৰীক্ষাবিলাকত সেইবোৰ আপুনি স্ক্ৰীণত দেখিয়েই আছে কাশ্মিয়াঞ্চি কাশ্মিয়াঞ্চিক ছাৰাউণ্ডিং কিমানখন কাউণ্ট্ৰীৰ লগত ছাৰাউণ্ডিং কৰে তাৰ আনকি চৰ্টিকো দিয়া আছে আপোনালোকে টাৰ্ক টাৰ্ক বুলি মনত ৰাখিব পাৰিব টুকেমেনিস্তান আজাৰবাইজান ৰাছিয়া ইৰাণ কাজাখাস্তান ব্লেক চি আছে ব্লেক চিটো এনেকে এনেদৰে বৰ্ডাৰ শ্বেয়াৰ কৰা আপোনাৰ চৰ্টিক ইয়াৰ পৰা সহজতে মনত ৰাখিবলৈ সুবিধা হ'ব কাৰেট আছে বছ পাৰ্চ ষ্টেট আছে আৰু এইবিলাকৰ মেপিঙো ধুনীয়াকৈ দিয়া আছে কাৰ চিষ্টেট ইয়াত আছে আপোনাৰ এনেদৰে প্ৰথমে মেপখন চাই লওক আৰু ৰেটচি ৰেডচি বায় প্ৰতিপক্ষাত আহি থকা কিমানখন বাউণ্ডেৰী কিমানখন কাউণ্টি আচলতে বাউণ্ডেৰী শ্বেয়াৰ কৰে সেইটো ধুনীয়াকৈ টীকাকাৰ দিয়া আছে মনত ৰাখিবলৈ সুবিধা হ'ব আকৌ মেপখন যদি চাই মেডিটেৰিয়ান চি ডেড চি সেইবোৰ অৱস্থান আপোনালোকে মেপখন চাই সহজতে মনত ৰাখিবলৈ সুবিধা হ'ব ইয়াত আছে চাউদি আৰবিয়া য়েমেন ওমান ইৰাক টাৰ্কি চাইবিয়া চিৰিয়া বাৰেপতি পাই থকা ছুৱেছ কানেল এইখন মেপৰ ভিতৰতে আছে আপোনালোকে চাব পাৰে মেডিটেৰিয়ান চি আৰু ৰেড চিক কানেক্ট কৰে একেদৰে বাবল মাণ্ডাভ ষ্টেইট দ্য গেট অফ টিয়েছ বুলি কোৱা হয় ৰেড চি আৰু গাল্ফ অফ এডেন ৰেড চি আৰু দ্য গাল্ফ অফ এডেন কানেক্ট কৰে এতিয়া আহিল আফ্ৰিকা মহাদেশ এইখন এনেদৰে দেখে আপোনালোকে চাব পাৰে আফ্ৰিকা মহাদেশখনক কণ্টিনেণ্ট অফ কণ্টিনেণ্টছ বুলিও কোৱা হয় বা ডাৰ্ক কণ্টিনেণ্ট বা ব্লেক কণ্টিনেণ্ট বুলিও কোৱা হয় এইখন মেপখন ইয়াতে আছে পৃথিৱীৰ আটাইতকৈ দীঘল নদী লংগেষ্ট ৰিভাৰ অফ দ্য ৱৰ্ল্ড নাইল যিখন ব্লু নাইল আৰু হোৱাইট নাইলেৰে ফৰ্ম হৈছে আফ্ৰিকা মহাদেশখনৰ আটাইতকৈ হাইষ্ট পিক মাউণ্ট কিলিমাঞ্জাৰো হয় আৰু ইয়াতে আছে পৃথিৱীৰ আটাইতকৈ শুকান ডাঙৰ মৰুভূমি এতিয়া আহিলে নৰ্থ আমেৰিকা চাব পাৰে এনেদৰে মেপখন বেৰিমি ষ্টেইট আৰ্কেটিকাছিয়ান আৰু পেচিনিকাছিয়ানক কানেক্ট কৰে আৰু ইয়াতে আছিল ৱৰ্ল্ডৰ লাৰ্জেষ্ট আইলেণ্ড গ্ৰীণলেণ্ড আৰু চাব পাৰে ফৰ্টি নাইন পেৰেল লাইন বাউণ্ডাৰী যিটো ইউ এছ এ আৰু কানাডাক ছেপাৰেট কৰে এইবোৰ মনত ৰাখিবলৈ সহজতে সুবিধা হয় মেপৰ জৰিয়তে পানামা কেনেল আছে যিয়ে আটলান্তিক অছিয়ান আৰু পেচিফিক অছিয়ানক কানেক্ট কৰে যিটো নৰ্থ আমেৰিকা আৰু চাউথ আমেৰিকাক দুখন সেই দুখন মহাদেশক মাজত আছে আৰু চাব পাৰে নৰ্থ আমেৰিকাৰ ৰকী মাউণ্টেইন যিটো য়ং ফল্ট মাউণ্টেইন হয় সেইবোৰো আপোনালোকে চাব পাৰে আছে গ্ৰেট লেক কনচিষ্ট যোনবিলাক দেশ আছে সেইবোৰ চাব পাৰে এইটো ওপৰৰ দুটা পইণ্ট নৰ্থ আমেৰিকাৰ হয় লেক চুপেৰিয়াৰ নৰ্থ আমেৰিকাত আছে লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক ইন দ্য ৱৰ্ল্ড আৰু আছে হাই স্পিক অফ নৰ্থ আমেৰিকা এইটো চাব পাৰে আপোনালোকে এতিয়া আহিলে চাউথ আমেৰিকা চাউথ আমেৰিকা এনেকুৱা এনেকৈ দেখে ইয়াতে চাউথ আমেৰিকাৰ কিছুমান দেশৰ ৰাজধানীৰ সৈতে দিয়া আছে চিলি আছে আৰ্জেণ্টিনা বলভিয়া উৰুকুৱে পাৰাকুৱে এমেজন ফৰেষ্ট ব্ৰাজিলত আছে চাব পাৰে আৰু এই লাইনটো ড্ৰ কৰা লাইনটো আপোনালোকে দেখিছে এইটো হ'ল এণ্ডেছ মাউণ্টেইন ৰেঞ্জ ৱৰ্ল্ডছ লংগেষ্ট চেইন মাউণ্টেইন হয় আৰু এনেদৰে আপোনালোকে নিজে প্ৰিণ্ট আউট কৰি ল'ব ছবিবিলাক চাই আপোনালোকে মনত ৰাখিবলৈ সুবিধা হ'ব এনেদৰে আৰু আছে ইম্পৰ্টেণ্ট বিষয়বিলাক প্ৰিণ্ট আউট কৰি দিয়া আছে টেকটিকাৰ বিষয়ে এনেদৰে চাব পাৰে হাই স্পীড মাউণ্ট ভিঞ্জন হয় ইণ্ডিয়ান ৰিচাৰ্চ চেণ্টাৰ আছে তাতে ভাৰতী দক্ষিণ গংগুত্ৰী মৈত্ৰী দক্ষিণ গংগুত্ৰী এষ্টাব্লিছ নাইনটিন এইটি ফ'ৰ হৈছিল এইবোৰ চাব পাৰে গতিকে এয়াই আছিল ৱৰ্ল্ড মেপৰ বিষয়ে আপোনালোকৰ লগত কিছু অৱগত কৰিবলৈ চেষ্টা কৰিলোঁ আপোনালোকে নিজেও এনেদৰে প্ৰিণ্ট আউট কৰি পঢ়িব পাৰে আৰু এইবোৰ চ'চ মই কেনেদৰে ক'ৰ পৰা কৈছোঁ যদি আপোনালোকে জানিবলৈ ইচ্ছা আছে তেনেহ'লে আপোনালোকে তলত কমেণ্ট এটা কৰি দিব মই সকলোকে ৰিপ্লাই দিবলৈ চেষ্টা কৰিম